হেঁপাহৰ ভোগালী বিহুটি প্ৰতিগৰাকী অসমীয়াৰ এক আকাংক্ষিত উৎসৱ। অথচ কৰ্তব্যতাকাদাত এই বিহু বিসৰ্জন দিবলগীয়া হয় একাংশ চৰকাৰী বেচৰকাৰী কৰ্মীয়ে। পহিলা মাঘৰ দিনা মা কামাখ্যাৰ আশীষ ল'বলৈ নীলাচল উপচি পৰিল দৰ্শনাৰ্থীৰ উপস্থিতিৰে। এইসকল দৰ্শনাৰ্থীক নিয়ন্ত্ৰণ কৰিবলৈ মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক আৰক্ষী আৰু সামৰিক জোৱান। কৰ্তব্যত ব্যস্ত থকাৰ মাজতেই অসম আৰক্ষীৰ এগৰাকী জোৱানে আৱেগেৰে ক'লে, আমাৰো এখন ঘৰ আছে, ঘৰলৈ আমাৰো মনত পৰে, কিন্তু চাকৰিৰ বাবে যাব নোৱাৰোঁ। আজি কামাখ্যা মন্দিৰত মই আপোনাৰ ঘৰলৈ যাব পৰা নাই, গতিকে আজি ভক্তসকলৰ কাৰণে দৰ্শন চৰ্শন কৰাৰ কাৰণে ডিউটি আহিছোঁ আৰু বহুত ভাল লাগিছে, ভাল লাগিছে ইয়াত ডিউটি কৰি বহুত, আৰু তেওঁলোকৰ কাৰণে আমি আজি দিনে ৰাতিয়ে সদায় ডিউটি কৰি আছোঁ মা কামাখ্যা মন্দিৰত। ডিউটিটো কৰিবই লাগিব, আৰু যিহেতু আমি এই কৰ্মতে ভৰ্তি হৈছোঁ, গতিকে আমি শুশ্ৰূষা কৰাটো, ৰাইজৰ শুশ্ৰূষা কৰাটো আমাৰ দায়িত্ব। ইফালে নগাঁৱত দেখা গ'ল যান বাহন আৰক্ষীৰ এজন জোৱানে ডিঙিত বিহুৱান লৈ যানজঁট নিয়ন্ত্ৰণ কৰাৰ দৃশ্য। নগাঁও আৰক্ষীৰ যান বাহন আৰক্ষীৰ জোৱান চন্দন বৰদলৈ মাঘ বিহুৰ দিনটোত ডিঙিত বিহুৱান ওলোমাই এইদৰে চহৰখনৰ যানজঁট নিয়ন্ত্ৰণ কৰাৰ দৃশ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিলে। চন্দনেও ক'লে, আমি অসমীয়া আৰু সেইবাবেই বিহুৰ দিনটোত বিহুৱান লৈ এইদৰে কৰ্তব্য পালন কৰিছোঁ। আজি বছৰেকৰ বিহু দিন যে, হয় আজি আপোনাৰ ঘৰ ক'ত দাদা? মোৰ ঘৰ ইয়াত নহয়, মৰিগাঁৱত হয়। আজি ঘৰলৈ যাব দিন বুলি এতিয়া প্ৰথমতেতো আমি বিহু যেতিয়া প্ৰথমতে আমি হ'লোঁ অসমীয়া, তাৰ পাছতহে আৰু কি নহয় জানো, গতিকে সেইকাৰণে বিহুৱান বছৰেকৰ বিহু দিন বুলি বিহুৱানখনকে সাৰথি কৰি আহিছোঁ আৰু বছৰেকৰ বিহু দিন বুলি। কেৱল অসম আৰক্ষীৰ জোৱানেই নহয়, যি সময়ত পৰম্পৰা ৰক্ষাত ব্যস্ত হৈ থাকে প্ৰতিগৰাকী অসমীয়া, সেই সময়ত জাতীয় আৱেগ পাহৰি কৰ্তব্যৰ মাজত ব্যস্ত থাকিবলগীয়া হয় বহুসংখ্যক নিষ্ঠাৱান কৰ্মী। অসীম দত্ত আৰু নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।